বলিউডৰ ছবি প্ৰযোজক বিনোদ বচ্চন শীঘ্ৰে অসমৰ থলুৱা কাহিনীৰে ছবি নিৰ্মাণ কৰিব বিনোদ বচ্চনে। সোমবাৰে মন্ত্ৰী অশোক সিংহালৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰা বুলি মন্তব্য কৰে বিনোদ বচ্চনে। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ নেতৃত্বত দেশ আগবাঢ়ি আছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ দেশৰ চতুৰ্থগৰাকী প্ৰভাৱশালী নেতাৰ নেতৃত্বত অসম আগবাঢ়ি থকাৰ কথাও তেওঁ উল্লেখ কৰে। অসমৰ অখ্যাত হিৰোসকলৰ বিষয়ে সবিশেষ বিচাৰি ইতিমধ্যে টীম কামত লাগি যোৱা বুলিও তেওঁ উল্লেখ কৰিছে। লগতে ছবিখনৰ অসমৰ শিল্পীয়ে কাম কৰাৰ সুযোগ পাব বুলিও উল্লেখ কৰিছে। উল্লেখযোগ্য যে জিলা গাজিয়াবাদ তনুৱেজ মনু ৰেইন শাদী মে জৰুৰ আনা জহা চাৰ ইয়াৰ আদি হিট চিনেমাৰ প্ৰযোজক বিনোদ বচ্চন। মই বহুত খুশ নচিব হওঁ কি মুঝে আসাম গুৱাহাটী আনে কা পহলি বাৰ মৌকা মিলা হে আৰু মানে আজ যাকে এক প্ৰতিজ্ঞা লি হে কামাখ্যা দেৱী মে জো হম 9 সাল সে সোচ ৰহে থে কি কামাখ্যা দেৱী জি কে দৰ্শন কৰনে হে আৰু আসাম দেখনা হে। बट ईश्वर की कृपा से और आप हमारे दोस्तों के आशीर्वाद से आज पहली बार हम आसाम आए हैं, गुवाहाटी आए हैं। और हमने अशोक जी से भी ये कोशिश की कि आई नीड अ सम इंस्पायरिंग स्टोरी फ्रॉम नॉर्थ ईस्ट, कोई ऐसी कहानी, कोई ऐसे लोग की कहानी जो जीरो से हीरो बने हों, जिन्होंने देश के लिए सेना के लिए कुछ ऐसा किया हो जिससे दिवेकमा फेमस और दिवेकमा।